কালকেতু যুবরাজ আজি অতি আনন্দৰ দিন স্নেহৰ ভগ্নী দৈৱকীৰ শুভ পৰিণয় শেষ হৈছে অতি মংগলিকভাৱে অতি সুখীময় বসুদেৱৰ হাতত ভনীতিক সমৰ্পণ কৰি আজি মই অতি সন্তোষিত হয় যুবৰাজ দৈৱকীৰ বাবে বসুদেৱ অতি উপযুক্ত বৰ সেইবাবে মই অতি লভিছো আনন্দ কিন্তু কালকেতু যুবৰাজ আজিহে বুজিছো মই কন্যাদান কিমান কঠিন যুবৰাজ পিতৃ মাতৃয়ে বাৰু নিজৰ কন্যাক অচিনাকি লোকৰ হাতত কোন হতে সমৰ্পণ কৰে কালকেতু যুবৰাজ এই হৈছে জগতৰ চিৰন্তন নীতি পুত্ৰ হলে পৰকন্যাই গৃহ সুখা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ কিন্তু কালকেতু যুবৰাজ ওজনী নামানে মনে দৈৱকী ভনীতি মোৰ অতি আদৰৰ পঠিয়াই ঠাইক মই দূৰ দূৰলৈ কি মতে থাকিমেই নগ্ন কাৰেগত যুবৰাজ গুণী জ্ঞানী বিবেকী আপুনি নিজে যদি হয় সুকাতুৰ কোনে বাৰু দৈৱকীক দিব সান্তনা তথাপিও কালকেতু যুবৰাজ বুজিও নুবুজে আজি মোৰ এই সবুজ পৰাণে দৈৱকী যে প্ৰাণ মোৰ নয়নৰ মণি দৈৱকী যে অতুল সম্পত্তি সেই দৈৱকীক মই বিদায় দি সুস্থ জ্ঞানে কেনেকৈ থাকিম বাৰু ধৰাত জীয়াই যুবৰাজ দুৰ্বল নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কথা হেয়া শুনা কালকেতু শুভক্ষণ চাপিল ওচৰ শেষ হল বসুদেৱ দৈৱকীৰ বিবাহ কাৰ্য যোৱা কালকেতু সাজু কৰি ৰখাগৈ সমস্ত যৌতুক সম্ভাৰ ভাল যুবৰাজ
দৈবকী দৈবকী নাই দৈবকী নাই এই দৈবকী নাই দুটুকিবি চকুলো আৰু বেজাৰ নিদিবি সেই কংসৰ হিয়াত নাই ক্ষমা কৰা মনে তোমাৰ অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ এই দৈবকী কিয় কিয় তই মোক অপৰাধী কৰিব খুজিছ হা সেই খবৰে পৰা জাকপত নে বান্ধোৰেনে বান্ধিছো এই অভগা দাদাক তাক মই কেনেকৈ পাহৰো দৈবকী কেনেকৈ পাহৰো ময়ো দাদা চিৰঋণী তোমাৰ কাষত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ বহুদেৱ আজি শুভ দিনৰ শুভক্ষণত মোৰ আজলি পৰি দৈবকীক তোমাৰ হাতত কৰিলো অৰ্পণ সৰলা অজলা তাই অবুধ বালিকা পদে পদে হ'ব পাৰে তাইৰ শত দুখ শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি তাইৰ শত দুখ শত অপৰাধ কৰিব মাৰ্জনা কিন্তু মনত ৰাখিব বহুদেৱ তোমাৰ অকৃত্ৰিম স্নেহ বন্ধনৰ পৰা যেন মোৰ আজলি ভনী দৈবকী নহয় বঞ্চিতা যুৱৰাজ আদেশৰ নকৰো লংঘন আদেশ নহয় বহুদেৱ অনুৰোধ হি মাথো মোৰ তোমাৰ প্ৰতি দাদা পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন পতিয়ে তিৰোতাৰ জীৱনৰ ধন দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় মালিবি আদেশ সদা স্নেহ প্ৰীতি সম্ভাষণ শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সততে অতি ভাগ্যৱতী মই তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ জগতত কেইজনে পায় দিয়া দিয়া আশীৰ্বাদ দাদা হৃদয়ৰ বেলা তজু উপদেশ সৰুগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত আশীৰ্বাদ কিনো দিন এই অভগা হতাদাৰে তোক তথাপিও হিয়া ওজৰে মই দিছো আশীৰ্বাদ হৰ গৌৰীৰ হক বসতি সর্বমঙ্গল মঙ্গলে শিবে সবর্থ সাধিকে শরণ্য তম্বকে গৌরী নারায়ণী নমস্তুতে বহুদেৱ যাত্ৰাৰ শুভক্ষণ চাপিলো চৰ বলা আজি মই নিজেই ৰথৰ সাৰথি হৈ থৈ আহিম তোমালোকক যাদৱপুৰত পুৰণাৰীগণ মাংগলী কুৰুলি ধ্বনিৰে দৈবকী বসুদেৱক জনোৱা বিদায় সম্ভাষণ জয় কংস যুৱৰাজৰ জয় বসুদেৱ দৈবকী
কোন কোনে করে অত শস্য পুণ্য মার্গত অবধান অবধান কম্ফ আজি যি দৈৱকীৰ বিয়া পাতি মহা সমাৰোহে তই আপোন পাহৰা মূৰ্খ কংস তই স্নেহৰ ভগ্নী সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহার করিব তোকে অবলীলা ক্রমে সংহার করিব তোক অবলীলা ক্রমে সংহার করিব তোকে অবলীলা ক্রমে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব মোক অবলীলা ক্ৰমে মিছা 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 অসা মনত পেলা মূৰ্খ তই ধৈৰ্যতীৰ অভিশাপ মনত পেলা মূৰ্খ তই ধৈৰ্যতীৰ অভিশাপ মনত পেলা মূৰ্খ তই ধৈৰ্যতীৰ অভিশাপ সঁচা অতি সঁচা মনত পৰিছে সেই দুৰ্যতিৰ অভিশাপ আনন্দতে আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ এই বদ ভৱিষ্যত অৱদান কৰি দিছে আকাশী বলিয়ে ওৰাই দিছে আহি কৰ্তব্য নিজৰ কালকেতু কালকেতু হাসু পালিব দে গুৰুৱা গুৰুৱা বিজুলী বেগে তব তীক্ষ্ণ তৰোৱাল আনন্দত উন্মত্ত প্ৰজা অলক লৰি বিশ্ৰমৰ কোনো নাই শত্ৰু শত্ৰু সকলোটি বধ কৰা যাকে য'তে পোৱা বলিয়া দতাল হাতী তুৰন্তে অনাই মেলি দিয়া জোৰে জোৰে প্ৰজাসাগৰত আনন্দৰ উৎসৱ হও কেবে ধ্বংসৰ ধুমুহা মহাকাল কালকেতুৱে কৰি সংগীকাৰ প্ৰলয়ৰ ঘণ্টা বাজিব সিংহনাদ কৰি ধুমুহা পজুৰা পাতে পাব মথুৰা পাৰ হব স্বৰ্গ মধ্য পাতাল ৰক্ত প্লাৱন হব পৃথিৱীত আনন্দোজ্জ্বল শান্তিপূৰ্ণ মথুৰাত অগ্নিবৃষ্টি শিৰবৰ্ষণ ৰক্ত প্লাৱন ৰক্ত প্লাৱন ৰক্ত প্লাৱন
যুবরাজ যুবরাজ বসুদেৱ নতুন মিতিৰ ভগ্নী স্নেহৰ ভগ্নী দৈৱকী ভৱিষ্যত ভাগ্যলিপি মোৰ কাণ পাতি শুনিল নহয় দুয়োজনে যে মিলন বান্ধোনেৰে বান্ধি দিলো তোমা দুয়োটিকে এই মিলন বান্ধোনেৰে বান্ধি দিলো তোমা দুয়োটিকে এই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতেই কংসৰ মৰণ সিয় পঢ়া কৃপাত কৰিলো প্ৰদান তাৰে সুন্দৰ প্ৰতিদান অচিৰতেই কংসৰ মৰণ কি কৰিবা অমৃতত গৰল উঠিল বেশ কথা এই হব নবন্যথা কিন্তু কংসৰ মৰণ জানো ইমান সহজ কংসৰ মৰণ জানো ইমান সহজ মমতা আছে যতবাৰে বিসৰ্জিল সকলোকে মই এই মুহূৰ্ততে বন্ধৰ নাক পাশ মই দিলো দলিয়াই স্বৰ্গ ঘাটে দৈৱকী কৰি মুক্ত হব খোজা মোৰ মৃত্যু দুৱাৰ ৰুদ্ধ কৰি দিনলৈ শান্ত হ যুবরাজ শান্ত হ যুবরাজ মানৱ দৈব্যহীন দৈব্যক দম্ভালিৰে ৰুধিব খোজাটো বাতুলতা মাথো অন্যহাতে ভগ্নী হত্যা মহাপাপ আঁতৰ হোৱা বসুদেৱ মোৰ সন্মুখৰ পৰা আঁতৰ হোৱা হয় যদি হওক ভগ্নী হত্যা মহাপাপ কোৱা দাদা কি কাৰণে আজি মই ল'ব লাগে মৃত্যুদণ্ড কিয় বাৰু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছে দাদা কিয় পিখাসি নাই তোর কোনো অপরাধী নহে কোনো মথুরার প্রজা যত মানে অপরাধ এই কংসর কি কোৱা বসুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ কলে জানো শুনিবা সঁচাই যুৱৰাজ তুমি সৰ্বশক্তিবান সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সভাৰে বিধান হৈ ইচ্ছাতে তোমাৰ আৰু তাৰে গৰ্বতে আজি গৰ্বিত তোমাৰ শিৰে হিমাদ্ৰি লংঘিছে আনকি হত্যা কৰি ভগিনী নিজৰ মৰণকো ৰাজা তুমি ৰুধিব খুজিছা পৰিহাস নালাগে কৰিব মিত্ৰ বসুদেৱ বিলম্বই ঘটাই বিঘিনি তোমাৰ কথাই সঁচা ৰজাময় সৰ্বশক্তিমান যেনে ইচ্ছা মোৰ তেনে বিধান প্ৰথমতে দৈৱকীক মই কৰিম সংহাৰ তাৰ পাছত চাম ভালকৈ দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কৰিব পাৰে কংসক নিধন সাজু হ দৈৱকী তই মৃত্যুৰ বাবে শান্ত হোৱা সাজু আছো প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা ধৰক জানিবা বীৰ তুমি মহাশক্তিমান তথাপিতো আজি দেখা পাই সন্মুখত
আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱা দৰে কপিছা ভয়ত দৈপকী মৃত্যুৰ নামত বিচলিত নহয় জানোৱা আৰু হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত তাক মই দেৱতাৰ দান বুলি আহি মুখে কৰিম গ্ৰহণ আহি মুখে কৰিম সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভ নাৰী হত্যা নিজ ভগ্নী হত্যাৰে কলংকৰ কালিবাসানী ক্ষত্ৰিয় দোষী ৰাজন বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা এনে কাৰ্য যদি তুমি কৰা কদাচিতো জগতত যুগে যুগে বীৰৰ সমাজে হত মুখে কৰিব গঞ্জনা নলব তোমাৰ নাম ঘৃণতে লাজতে আৰু তৰেই ভয় হাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কংকই বীৰ বুলি জগতত দিব পৰিচয় বঢ়িয়া বঢ়িয়া তোমাৰ যুক্তি হিতাকাংক্ষী মিত্ৰ বসুদেৱ তাৰো আছে সহজ উপায় উপায় কি উপায় দৈব্যকীও জীয়াই থাকিব তোমাৰো একোকে ৰাজা অনিষ্ট নহব কৰ জোৰে মই কৰিছো বিনতি দিয়া দিয়া মোক দৈব্যকীৰ প্ৰাণ ভিক্ষাদান অসম্ভৱ অসম্ভৱ দৈব্যকীৰ প্ৰাণদান নহয় সম্ভৱ তার পরিবর্তে দৈব্যকীর গর্ভজাত প্রতিটি সন্তান ভূমিষ্ঠ হওয়ার পাছতে এটি এটি করে তুলি দিব তোমার হাতত হত্যা করে কি হবা তুমি নিষ্কন্তর নিজ ইচ্ছামতে পাৰিবনে সঁচাকৈ প্ৰতিজ্ঞা পাৰিব পাৰিবনে বিসৰ্জীৱ সন্তানৰ স্নেহ পাৰিবনে চাবলৈ স্থিৰ নেত্ৰে খিন্নশীল নিজ সন্তানৰ যদি পাৰা নাই নাই মোৰ অলপ আপত্তি
তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো দৈব্যকে। শক্তিধর নরপতি তুমি, প্রজা আমি আশ্রিত তোমার। দুর্বল আমার পরা প্রবল শক্তিরে নিজ ইচ্ছাৰে কাঢ়ি দিব পাৰা জীৱ আছে সকলো আমাৰ। তথাপিতো মিছা মই নকওঁ কদাপি। সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱী দেৱীগণ অৰ্ধাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো প্ৰতিজ্ঞা আজি এই লগনত প্ৰাণন্তেও প্ৰতিজ্ঞা পালি। দেৱী দুখ নকৰিবা দেৱী, প্ৰতিশ্ৰুত আজি মই নিজ প্ৰতিজ্ঞা। বেশ বেশ, এতিয়াৰে পৰা তেন্তে গৈ দুইজনে চাবলৈ স্থিৰ নেত্ৰে সিন্ধুহীৰ নিজ সন্তানৰ কৰাগৈ প্ৰস্তুত নিজকে। ধন্য ধন্য কালকেতু, ধন্য ধন্য কালকেতু, ধন্য দুজক জগতে আজি কংসৰ অস্তিত্ব, কংসৰ বিক্ৰম, কংসৰ পৰাক্ৰম। আই আই ভগৱান, তুমি ক'ত? তুমি ক'ত ভগৱান? ভগৱান নিচেই কাষত দেৱী।